আপোনালোকে যি হস্পিটালত যায় তাকে যাওক, টেপলত যায়, মেক্সত যায়, মেদান্তত যায়, যত যায় যাওক, খালি আপোনালোকে ই এছ আইৰ সমান যি টকাটো পাব, খাটাং পাব, ইমান টকা আপোনালোকে নিশ্চিতভাৱে পাব। মেডিকেল ৰিইম্বাৰ্চমেণ্টৰ কথা লৈ আপোনালোকে সদায় পাই থকা এটা কষ্ট হ'ল যে মেডিকেল ৰিইম্বাৰ্চমেণ্টৰ টকাটো আমি সময়মতে নাপাওঁ। আমি যি চেষ্টা কৰিছোঁ যে আমি এটা নিয়মত আপোনালোকক মেডিকেল ৰিইম্বাৰ্চমেণ্ট দিব খুজিছোঁ যে আপোনালোকে মাত্ৰ পৰ্টেলত আবেদন কৰক আৰু ৰিইম্বাৰ্চমেণ্টটো আমি হেলথত ক'তো ফাইল নোযোৱাকৈ আমি আপোনালোকক ডাইৰেক্টলি ৰিইম্বাৰ্চমেণ্টটো দি দিম। এতিয়া আপোনালোকে কৈ আছে যে নহয় কেচলেছ হ'ব লাগে, কিবা হ'ব লাগে, কেচলেছো হ'ব। আৰম্ভণিটো এটা আপোনালোকে কৰিব দিয়ক আৰু মোৰ ওপৰত বিশ্বাস ৰাখক, কিমান টকা কটা গৈছে তাক লৈ আপোনালোকে হিচাপ নকৰিব। কাৰণ এই যদি আজি আমি কাৰোৰ পৰা 250 টকা কাটিছোঁ, টকাটোতো তাতেই থাকি যাব, তাৰমানে পিছৰ বছৰ আপোনালোকে দিব নালাগে, কথাটো ইমানেই হ'ল। এই টকাটোতো চৰকাৰৰ ৰেভিনিউ হৈ নাযায়, গতিকে এই বছৰ আপোনালোকে ইনষ্টলমেণ্টটো আমি যদি ই এছ আই নিয়মত দিলোঁ, ই এছ আই নিয়মত দিয়াৰ পিছত কামটো হ'ল, দেখিলোঁ আমাৰ টকা জমা হ'ল 100 কোটি, কিন্তু আপোনালোকে মেডিকেল ৰিইম্বাৰ্চমেণ্ট ক্লেইম কৰিলে 10 কোটি, 90 কোটি থাকি গ'ল, তাৰমানে পিছৰ বছৰ আপোনালোকে দিব নালাগে, কথাটো সিমানেই। গতিকে এই স্কিমটো আপোনালোকে আৰম্ভ কৰিব দিয়ক আৰু আৰম্ভ কৰাৰ 1 বছৰৰ ভিতৰতে আমি তাক ৰিইম্বাৰ্চমেণ্ট মানে কেচলেছলৈকে আমি লৈ যাব পাৰিম। কাৰণ প্ৰথমতে কেচলেছলৈকে লৈ গ'লে মোৰ ভয় আছে ক'ত, যে হস্পিটেলবিলাকে আপোনালোকক ক'ব যে 3 লাখটো চৰকাৰে দিব, কিন্তু এইটো কাম কৰিব লাগিব, এইটো কাম কৰিব লাগিব, আপোনালোকে হাতেদি আকৌ টকা দিব লাগিব। এইটো কয় হিডেন কষ্ট, তাৰমানে সন্মুখত নলয় পিছফাল দি লয়, তেতিয়া আপোনালোকৰ খং উঠিব, আহিব যে এইটো কি নামতহে কেচলেছ হ'ল, একোতো কাম নহ'ল। সেইকাৰণে এই বছৰ মই আপোনালোকক এটা কথা ক'ব খুজিছোঁ যে থাৰ্ড গ্ৰেড কাৰণে কিমান দিব লাগে ই এছ আই আৰু ফৰ্থ গ্ৰেড, চ' 250 দিব লাগে ফৰ্থ গ্ৰেডৰ মান্থলি কণ্ট্ৰিবিউচন, থাৰ্ড গ্ৰেডৰ দিব লাগে 450। এই বছৰ যিহেতু অলপ আপোনালোকৰ ডাউট আছে কি হ'ব কি নহ'ব, এই বছৰ মাত্ৰ আপোনালোকে 50% দিয়ক, 50% ইনষ্টলমেণ্ট চৰকাৰে দি দিব, হ'ব? যে তাৰমানে গ্ৰেড 4 এজনৰ পৰা আমি কিমান কাটিম, 125, 125 টকা আমি কাটিম, 125 টকা চৰকাৰে দি দিব। তেতিয়াতো আপোনালোকৰ আপত্তি কৰিবলগীয়া নাই নে আছে আৰু কিবা আপত্তি কৰিবলগীয়া? গতিকে আজিয়ে তালিটো মাৰি দিয়ক আৰু কালি আৰু মই সুধি নাথাকোঁ আৰু যে এইটো লেঠা আৰু আজি প্ৰায় মাৰি দিলোঁ, ঠিক আছে, হ'ব? যে 50% যিটো মান্থলি কণ্ট্ৰিবিউচন এইটো গভৰ্ণমেণ্টে দিব, 50% আপোনালোকে দিব, হ'ব? তাৰমানে এজন অফিচাৰ 1000 দিব লাগে, তেওঁ 500 দিব, 500 আমি দিম। যদি ছিষ্টেম ভাল কৰি চলে তেতিয়া অহা বছৰ আপোনালোকে চাই চিতি কৰি ল'ব। কাৰণ মই এইটোলৈ অশান্তি পাই যাওঁ যে যেতিয়া আপোনালোকতো মানে আপোনালোক মানে লগত ময়ো কৈ দিছোঁ, আমিতো হস্পিটেলত থাকিম, ল'ৰা ছোৱালীজনীয়ে যিটো আহি কষ্ট খাই থাকিব লাগে ছেক্ৰেটেৰিয়েটত, এইটো মানে সহ্য কৰিব নোৱাৰি, অশান্তি হৈ যায়। কাৰণ এতিয়া আপোনালোকে 150টো গণতি কৰি আছে, কিন্তু বেমাৰতটো আমি হস্পিটেলত থাকিম, কষ্ট ল'ৰাজনেহে হ'ব, ল'ৰাজনে আহি যিটো মাৰ পৰি থাকিব ইয়াত তাত খুন্দা, আহিতো বেচাৰা বুজি নাপায় পঢ়া শুনা কৰা ল'ৰা কি জি পি এফ, কি চি পি এফ, কি ৰেভিনিউ, কি পাৰ্চনেল, এ ব্লক, বি ব্লক, ডি ব্লক, সিটো বুজি নাপায়, সি ভাবে দেউতাক কেনেকৈ ট্ৰিটমেণ্ট কৰোঁ, পইচা নাই। গতিকে এতিয়া আপোনালোকে কম্পিউটাৰত এপ্লাই কৰিব, কম্পিউটাৰতে আপোনালোকে পইচাটো পাই যাব, ঝামেলা চেচ, প্ৰথম ৰিইম্বাৰ্চমেণ্ট হ'ব, লাহে লাহে আমি কেচলেছলৈকে তাক লৈ যাম। এইটো আৰু বহুত আলোচনা কৰি থাকিব নালাগে, আৰু মইতো জানো আপোনালোকৰতো বিশ্বাস আছে, মইতো বেয়া কামটো নকৰোঁ আপোনালোকক লৈ, ইমানটোতো বিশ্বাস আছে, গতিকে এই আৰু হিচাপ নিকাচ কৰি থকাটো বাদ দিয়ক। মই খালি আপোনালোকক হিচাপ দিলোঁ 1ৰ পৰা যে কৰ্মচাৰীৰ কিমান কাম হৈছে, এইটো কাম ৰখি আছে, এইটো কামো হ'ব দিয়ক, হ'লে আপোনালোকে নিজেই মনটোত ভাল পাব। গতিকে 2 অক্টোবৰত আমি লোকসেৱা আৰোগ্য যোজনা আৰম্ভ কৰি দিম আৰু আপোনালোকৰ আৰু
মানে কনসেন্ট টনসেন্ট নুসুদো আর মানে লই ললো ঠিক আছে 50% আপনাদের দিব 50% গভর্নমেন্টে দিব সিস্টেমটো যদি ভাল করে চলে তাহলে তার পিছর বার দেখা যাব 40-50 কোটি টাকা এই কারণে আর মিশা মিশি এনেকে গন্তি করে থাকিব দরকার নাই আর লাহে লাহে আরম্ভণিটো যদি হয়ে যায় প্রথম বছরত কোনো পারফেকশন নহয় প্রথম চাকরি পাওঁতে দরমহা প্রথম ছমাহ পাই জানো এস আই ইউ খুন্দা খাই থাকবে নালাগে জানো পাই লাগে নে নাই কিন্তু ছমাহ পিছতো 1 তারিখে পোৱা হৈ যায় তেতিয়া পুরোনা ছমাহৰ কষ্টটো পাহৰি যোৱা যায় গতিকে যিকোনো স্কিম নতুন চাকরি এস আই ইউ ক্লিয়ারেন্স নোহোৱা টাইপ প্রথম ছমাহ কষ্ট হব লাহে লাহে আমাৰ ভুলৰ পৰা আমি শিকিম যে এইটো আমাৰ ভুল হল এইটো আমাৰ শুদ্ধ হল এইটো এনেকে হব লাগিছিল তেনেকে হব লাগিছিল বাস ধুনীয়াকৈ পাৰ হৈ গৈ থাকিব কাৰণ উদ্দেশ্যটো ভাল হলে বাকি টেনশন লৈ একো লাভ নাই উদ্দেশ্যটো বেয়া হলে বোলে আপোনালোকৰ টকা আনি মই দৰমহাত খৰচ কৰিম তেতিয়াহে মনৰ ডাউট এতিয়া অন্তত গ্যারেন্টি হৈ থাকিলে যে ইমান টকা আমি পামেই দেউতাই পাব আৰু ইয়াতকৈ ভাল সুবিধা কি লাগে যে কোনো আপোনালোকে যি হস্পিটালত যায় তাকে যাওক টেপলত যায় মেক্সত যায় মেদান্তত যায় য'ত যায় যাওক খালি আপোনালোকে ই এস আই সমান যি টকাটো পাব খাটাং পাব ইমান টকা আপোনালোকে নিশ্চিতভাৱে পাব গতিকে আজি আমি এইটো সিদ্ধান্ত ললোঁ যে ই এস আই সমান আপোনালোকে দিব নালাগে সেন্ট্ৰেল গভৰ্ণমেণ্টৰ সমান দিব নালাগে 50% আপোনালোকে দিব ঠিক আছে 50%ত আমাৰ জামেলা শেষ 2 অক্টোবৰত আমি স্কিম আৰম্ভ কৰি দিম সিদ্ধাৰ্থ সিঙৰ দায়িত্ব থাকিব স্কিম কৰা আৰু কৰিবই লাগিব নহ'লে তেওঁকো আমি পিছত কম যে ছাৰ আপুনি নোৱাৰিলে বুলি পাৰিবনে নাই সিদ্ধাৰ্থ আচ্ছা 2 তাৰিখে আমি এইটো লঞ্চ কৰি দিম